ডিগবৈত বনৰো উদ্ধাৰ। ডিগবৈ পাৰ্শ্বৱৰ্তী গোলাই 11 নম্বৰ অঞ্চল ৰাজেশ আলীৰ ঘৰৰ পৰা এটা বনৰো ডিগবৈ ৱাইল্ড লাইফ ছচাইটিৰ কৰ্মকৰ্তা ফাৰুক আলীয়ে উদ্ধাৰ কৰি নিৰাপদে কাষৰীয়া বনাঞ্চলত মুক্তি কৰি দিয়ে বুলি জানিব পৰা গৈছে। সম্প্ৰতি বনৰো প্ৰাণীবিধ প্ৰায় দুৰ্লভ হৈ পৰা পৰিলক্ষিত হৈছে। তাৎক্ষণিকভাৱে বন বিভাগ আৰু ৱাইল্ড লাইফ কেয়াৰ ছচাইটিয়ে লোৱা পদক্ষেপক সচেতন মহলে শলাগিছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰে এই বন্ধ এটা আপোনাৰ এইটো কি বুলি কয় এই ৰাজেশ দা বুলি আছে 11 নম্বৰ টেম্প আছে গোলাঘাট 11 নম্বৰ পাওঁ এইটো এই চাগে বাগান ছাইডৰ পৰা আহি পিনে ইয়াতে পাইছিলে যিটো বনৰ বুলি কয় ইংলিছত চাইনিজ পেংগলিন তো এইটো উদ্ধাৰ কৰা হৈছে ইয়াৰ পাব্লিকে মানে সজাগ হৈছে আৰু ধুনীয়াকৈ ৰেস্কিউ কৰি বস্তাত সোমাই ৰাখিছে আৰু আমাক আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টক ফোন কৰাৰ কাৰণে আমি আহি ইয়াতে ৰেস্কিউ কৰি এতিয়া আমি ৰিলিজ কৰি দিম লগালত বস্তুটো হেৰি কৰোঁ হেৰি কৰি দিবা এতিয়া আপোনাৰ নামটো কি মোৰ নাম কাশিম আলী জেগাটো এড্ৰেছটোৱে বাবৈ 11 নম্বৰ নৱজ্যোতি গাঁও বুলি কৰে আৰু মই গৰু বান্ধিব যাওঁতে মানে তাত ওলাই আহিছিলে আহি কিনে চিধা আমাৰ এইফালে পাৰ হৈ কিনে ঘৰৰ ভিতৰত সোমাইছিলে তাৰপিছত মই ধৰি কিনে ৰাখিলোঁ ৰাখি কিনে আপোনাৰ এন জি অ'ক ফোন কৰিলোঁ কৰি কিনে আপোনাৰ ফাৰুক আলী বুলি নাম আছে তাকো নম্বৰত ফোন কৰি কেনে যোগাযোগ কৰি মাতি আনি বস্তুটো গটাই দিলোঁ আৰু তেখেতে ফৰেষ্টমেণ্টৰ ডিপাৰ্টমেণ্টৰ লগত মানুহ যোগাযোগ কৰি কিনে তেখেতলোকে আহি কিনে এতিয়া ৰেস্কিউ কৰিছে বস্তুখিনি আৰু আমি দেখি কিনে প্ৰথমতে আচৰিত পাইছোঁ মানে কি বস্তু হয় বুলি কিনে পাছতে গম পাইছোঁ যে এনেকৈ বস্তু হয় তাৰপিছত আমি ভয় খাই গৈছোঁগৈ প্ৰথমতে তাৰপিছতে ফৰেষ্ট ডিপাৰ্টমেণ্টত আপোনালোকক মাতি কিনে বস্তুখিনি দিয়া হৈছেগৈ এতিয়া বস্তুটোৰ নাম আপোনালোক গম পায় নাই নাই এইটো ভাল হয় অসমীয়াত আপোনাৰ পেংগলিন বুলি কয় অসমীয়াত আপোনাৰ বনৰ বুলি কয় আৰু ইংলিছত পেংগলিন বুলি কয় যিটো ৱাইল্ড লাইফ এক্টত এইটো চিডিউল ওৱানৰ হেৰি পৰে এইটোক যদি কোনোবাই হত্যা কৰে তেনেহ'লে তাৰ এটা গড় মৰা বা এটা বাঘ মৰা সমানে জেল খাটিব লাগিব গম পাইছে নাই তো ভালে এইটো দুষ্প্ৰাপ্য জন্তু হয় এইটো আপোনালোক উদ্ধাৰ কৰিলে ভাল বহুত বহুত ধন্যবাদ আপোনালোকক আৰু আমাক মাতি দিয়াৰ কাৰণে আমি এতিয়া ইয়াক যিটো তাৰ সঠিক প্লেচ আছে তাত গৈ আমি তাক ৰিলিজ কৰি দিম এতিয়া থেংক ইউ থেংক ইউ